নমস্কাৰ এমৰ অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো বিগ ব্ৰেকিং নিউজ এছআই জুনমণি হত্যাৰ পষ্টমৰ্টমক লৈ ভয়ংকৰ অনিয়ম এখন জ্যেষ্ঠ অধিবক্তাৰ এই মন্তব্য আপুনি এখন জাগ্ৰত জনতা হিচাপে কথাকেইটা জনাটো অত্যন্ত প্ৰয়োজনীয় জুনমণি ৰাভাৰ মৃত্যু তদন্তক লৈ অধিবক্তা নিকিবুৰ জামানৰ ডাঙৰ মন্তব্য নিকিবুৰ জামানৰ কিন্তু ডাঙৰ মন্তব্য ইতিমধ্যে আমাৰ হাতত আহি পৰিছে জুনমণিৰ সমগ্ৰ ঘটনা সন্দৰ্ভত বহুকেইটা প্ৰশ্ন অধিবক্তাগৰাকী তাৰপিছত কোৱা হৈছে জুনমণিৰ পষ্টমৰ্টমৰ সময়ত ভিডিঅ' ৰেকৰ্ডিং কৰা হৈছিলে নাই অধিবক্তাজনে কিন্তু ডাঙৰ মন্তব্য আগবঢ়াইছে জুনমণিক ইতিমধ্যে হত্যা কৰা হৈ গ'ল জুনমণি কিন্তু ইতিমধ্যে হত্যা কৰা হৈ গৈছে তাৰপিছত অধিবক্তাগৰাকীয়ে আৰু কৈছে নতুনকৈ আৰু মৰণোত্তৰ পৰীক্ষা কৰাৰ কোনো সুবিধা নাই জুনমণিৰ কিন্তু নতুনকৈ মৰণোত্তৰ পৰীক্ষা কৰাৰ কোনো সুবিধা নাই প্ৰাথমিক পৰ্যায়ত যি যি তথ্য সংগ্ৰহ কৰিব লাগিছিল তেওঁলোকে কৰিছে নাই পষ্টমৰ্টমৰ প্ৰাথমিক পৰ্যায়ত যিকেইটা তথ্য সংগ্ৰহ কৰিছে নাই চাৰ্জশ্বীট দাখিল কৰিলেহে গম পোৱা যাব সমগ্ৰ ঘটনা চাৰ্জশ্বীট দাখিল কৰিলেহে সমগ্ৰ ঘটনা গম পোৱা যাব তদন্তৰ কথা এতিয়া চি বি আইয়ে ৰাজহুৱা নকৰে তদন্তৰ কথা কিন্তু এতিয়া চি বি আইয়ে ৰাজহুৱা নকৰিব ৰাজহুৱা নকৰিলেও জনতাই কেনেকৈ গম পাব সকলো তথ্য যদি ৰাজহুৱা নহয় তেন্তে জনতাই কেনেকৈ গম পাব সকলো তথ্য যদি অসম আৰক্ষীয়ে পষ্টমৰ্টমৰ সময়ত ভিডিঅ' ৰেকৰ্ডিং কৰা নাছিল সেয়া চূড়ান্ত গাফিলতি গাড়ীখনৰ ভিতৰত থকা সময়ত ভিডিঅ' ৰেকৰ্ডিং কৰা হৈছিলে নাই অধিবক্তাজনৰ আৰু প্ৰশ্ন গাড়ীৰ ভিতৰত থকা সময়ত ভিডিঅ' ৰেকৰ্ডিং হৈছিলনে নাই পৰিয়ালক নজনোৱাকৈ কিয় ততালিকৈ অনা হৈছিল জুনমণিৰ মৃতদেহ পৰিয়ালক নজনাকৈ কিয় অনা হৈছিল জুনমণিৰ মৃতদেহ দুখন জিলাৰ যি আৰক্ষী বিষয়া বদলি কৰিছে কিন্তু তেওঁলোকক সোধা পোছা কৰিব লাগিছিল তাৰপিছত আৰু কোৱা হৈছে কাৰণ তেওঁলোকৰ নামত জুনমণিৰ মাতৃ এজাহাৰ দাখিল কৰিছে জুনমণিৰ মাতৃ কিন্তু দুখন আৰক্ষী বিষয়াৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে সাধাৰণ মানুহৰ ক্ষেত্ৰত অভিযোগ আহিলে গ্ৰেপ্তাৰ কৰে অসম চৰকাৰক ইয়াক কৈছে যে সাধাৰণ মানুহৰ ক্ষেত্ৰত অভিযোগ দাখিল হ'লেই গ্ৰেপ্তাৰ কৰিব লাগে কিন্তু তেওঁলোকৰ দুজনৰ ক্ষেত্ৰত অভিযোগ থকাৰ পিছতো কিয় গ্ৰেপ্তাৰ কৰা নহ'ল তেওঁলোক দুজনৰ বিৰুদ্ধে অভিযোগ থকা সত্ত্বেও কিয় গ্ৰেপ্তাৰ কৰা নহ'ল বুলি উল্লেখ কৰিছে জুনমণি ৰাভাক যে হত্যা কৰা হৈছিল সেয়া স্পষ্ট হৈছে বুলি মতামত আগবঢ়াইছে অধিবক্তাগৰাকীয়ে জুনমণি ৰাভাৰ মৃত্যুৰ তদন্তলৈ অধিবক্তা নিকিবুজ্জামানৰ ডাঙৰ মন্তব্য ইয়াই আছিল অধিবক্তা নিকিবুজ্জামানৰ মন্তব্য তো ইয়াই আছিল এছ আই জুনমণি ৰাভা হত্যা সম্বন্ধে এখন গুৰুত্বপূৰ্ণ খবৰ যিসকলে মোৰ চেনেলত নতুনকৈ ভিজিট কৰিছে মই অনুৰোধ কৰোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ তো ধন্যবাদ।